আপুনি চাই আছে দ্য প্ৰাইম শ্ব'। পঞ্চদশ অসম বিধানসভা অধিৱেশনৰ আজি দ্বিতীয়টো দিন পাৰ হৈছে। এয়া প্ৰথমখন অধিৱেশন পঞ্চদশ অসম বিধানসভাৰ। আগন্তুক অৰ্থাৎ পাঁচটা বছৰ আছে নতুন যাত্ৰা বিধায়কসকলৰ আৰম্ভ হৈছে, আৰু এই পাঁচটা বছৰত বাৰু কি ধৰণে, পাঁচটা বছৰক লৈ কি কি পৰিকল্পনা আছে বিধায়কসকলৰ, তেওঁলোক কি ধৰণে সাজু হৈছে? যাত্ৰা দীঘলীয়া, বহুকেইগৰাকী নতুন মুখ আছে এইবাৰ বিধানসভাত। বহুকেইগৰাকী বিধায়ক তেওঁলোকৰ পূৰ্বৰ অভিজ্ঞতালৈ তেওঁলোক এইবাৰ পুনৰবাৰ তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছে। সমষ্টিবাসীৰ বিশেষকৈ অলেখ অযুত আশা আছে। সমষ্টিবাসীয়ে বহুখিনি তেওঁলোকে হয়তো পাম বুলি ভাবি আছে, তেওঁলোকে পাব নে নাই, তেওঁলোকৰ সমস্যাখিনি বিগত সময়ছোৱাত কিমান সমাধান হ'ল, আৰু এইবেলি তেওঁলোকৰ কি কি আশা আছে, কি কি আকাংক্ষা আছে, কিদৰে এতিয়া চেলেঞ্জ থাকিব বিধায়কসকলৰ সন্মুখত, যে কি ধৰণে তেওঁলোকে নিৰ্মূল কৰিব সমস্যাবোৰ, হাতত বহুখিনি সমস্যা, বিশেষকৈ এই মুহূৰ্তত আটাইতকৈ ডাঙৰ চেলেঞ্জ সকলোৰে বাবে কোভিড পৰিস্থিতি, সন্মুখত বাৰিষা, বাৰিষাৰ যি দিনকেইটা আহি পৰাৰ লগে লগে গোটেই অসমবাসীৰ বুকু ধপধপাবলৈ আৰম্ভ কৰে, বাৰিষাত কি হ'ব, আৰু এতিয়া কোভিডৰ জটিলতাটো আছে। এতিয়া যিহেতু ন উদ্যমেৰে যাত্ৰা আৰম্ভ কৰিছে বিধায়কসকলে, কি ধৰণৰ তেওঁলোকৰ ভূমিকা হ'ব, কি কি ভূমিকা তেওঁলোকে, ৰাইজে কি ধৰণৰ তেওঁলোকে ভূমিকা লোৱাটো বিচাৰে, বিৰোধীয়ে কি ধৰণৰ ভূমিকা ল'ব, চৰকাৰৰ সন্মুখতো বহুখিনি প্ৰত্যাহ্বান আছে, আৰু এই কিছু বিষয় লৈ আলোচনা কৰিবলৈ লৈছোঁ আজিৰ আমাৰ অনুষ্ঠানত। উপস্থিত আছে কেইবাগৰাকীও বিধায়ক, তিনিগৰাকীকৈ বিধায়ক আছে আমাৰ সৈতে। স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ ৰূপজ্যোতি কুৰ্মী, কংগ্ৰেছ বিধায়ক, তেওঁ মৰিয়নি সমষ্টিৰ পৰা চতুৰ্থবাৰৰ বাবে নিৰ্বাচিত হৈ আহিছে। আপোনাক স্বাগতম জনাইছোঁ, প্ৰথমে অভিনন্দন জনাইছোঁ। ৰূপেশ গোৱালা আমাৰ সৈতে সংযুক্ত হৈছে। ৰূপেশ গোৱালা ডুমডুমাৰ বিধায়ক, বিজেপিৰ ন বিধায়ক, তেওঁ নতুনকৈ এইবাৰ প্ৰথমবাৰৰ বাবে তেওঁৰ যাত্ৰা আৰম্ভ হৈছে, স্বাগতম জনাইছোঁ আপোনাক। আৰু ইফালে আমাৰ সৈতে বিধানসভাত পুনৰবাৰ নিৰ্বাচিত হোৱা জনীয়া বিধায়ক ৰফিকুল ইছলাম ডাঙৰীয়া আছে, AIUDFৰ বিধায়ক, আপোনাকো স্বাগতম জনাইছোঁ অনুষ্ঠানটিলে। ৰূপেশ গোৱালা, মই প্ৰথমে আপোনাৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিম, যিহেতু নতুন অভিজ্ঞতা আপোনাৰ থাকিব, বাকী দুয়োগৰাকীৰ হয়তো ইয়াৰ পূৰ্বৰ অভিজ্ঞতা আছে, আপোনাৰ নতুন অভিজ্ঞতা আৰম্ভ হ'ব, শাসকীয় পক্ষ পৰিকল্পনা কি ধৰণৰ, প্ৰথমে অভিনন্দন আপোনালৈ। এনেধৰণৰ অনুষ্ঠান আয়োজন কৰাৰ বাবে মই পোনপ্ৰথমবাৰৰ বাবে বিধানসভালৈ সদস্য হিচাপে নিৰ্বাচিত হৈ আহিছোঁ, আৰু আপোনালোকৰ চেনেলৰ যোগেদি মই সমষ্টিবাসী ৰাইজক কৃতজ্ঞতা জ্ঞাপন কৰিব খুজিছোঁ। তেওঁলোকৰ আশীৰ্বাদৰ বাবে আজি মই বিধানসভাৰ মজিয়াত সদস্য হিচাপে ভৰি দিছোঁ, যোৱাকালি শপথ গ্ৰহণ কৰিছোঁ। গতিকে এই মুহূৰ্তত মই নিশ্চয় ৰাইজৰ আশীৰ্বাদ কামনা কৰিম। আৰু আপোনালোকে সকলোৱে গম পায় যে ডুমডুমা যিটুকুৰা ঠাই, ডুমডুমাক চাহনগৰী বুলি কোৱা হয়, আৰু এই চাহনগৰী আজি বিগত 15 বছৰ ধৰি এই সমষ্টিটোৰ যেনেধৰণৰ উন্নতি হ'ব লাগিছিল তেনেধৰণৰ উন্নতি হোৱা নাই। বাট পথেই কওক বা অন্যান্য মানে ৰোড কমিউনিকেশ্যনেই কওক, তাত গৰাখহনীয়াৰ সমস্যা আছে, তাত মানে স্বাস্থ্যখণ্ডত যথেষ্ট কাম কৰিবলগীয়া আছে, শিক্ষা ক্ষেত্ৰত যথেষ্ট কাম কৰিবলগীয়া আছে, ডুমডুমা অঞ্চলত নিবনুৱা যুৱক যুৱতীৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে, গতিকে সকলো দিশতে কাম কৰিবলগীয়া যথেষ্ট থল আছে। আৰু বিগত সময়ছোৱাত আমি লক্ষ্য কৰিছিলোঁ যে মই আজি এতিয়া বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছোঁ, কিন্তু ইয়াৰ পূৰ্বে মই এগৰাকী ভোটাৰ হিচাপে সমষ্টিটোত আছিলোঁ। গতিকে ভোটাৰ হিচাপে মই মৰ্মে মৰ্মে উপলব্ধি কৰিছোঁ যে ডুমডুমাৰ সকলো চুকে কোণে, তাত 15টা পঞ্চায়ত আছে, এখন টাউন আছে, এই গোটেই চাৰিওফালে আমি যদি দেখিবলৈ যাওঁ তেন্তে তাত কোনো ধৰণৰ উন্নতিৰ পোহৰ এই দিনবিলাকত আমি দেখা নাপালোঁ। গতিকে যথেষ্ট গুৰু দায়িত্ব বৃদ্ধি পাইছে, যথেষ্ট মানে দায়িত্ব বৃদ্ধি পাইছে, আৰু মই যেতিয়া সমষ্টিটোত চুকে কোণে নিৰ্বাচনৰ সময়ত ফুৰিবলৈ আৰম্ভ কৰিছিলোঁ, প্ৰতিটো ৱাৰ্ডৰ চুকত যেতিয়া যাবলৈ চেষ্টা কৰিছিলোঁ, তেতিয়া দেখা পাইছিলোঁ যে মানে যথেষ্ট সমস্যা আছে, আৰু এই সমস্যাবিলাক সমাধান মই ক'ৰ পৰা আৰম্ভ কৰিম সেইটো মই মানে ভাবি পোৱা নাছিলোঁ। আৰু সেইকাৰণে এতিয়া মই এটা সিদ্ধান্ত লৈছোঁ যে এতিয়া বৰ্তমান আমাৰ সন্মুখত কোভিড পৰিস্থিতি, আৰু এই পৰিস্থিতিৰ মোকাবিলা কৰাটোৱে চবতকৈ মানে প্ৰায়ৰিটি হ'ব। আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যেতিয়া স্বাভাৱিক অৱস্থালৈ সকলোখিনি ঘূৰি আহিব তেতিয়া নিশ্চয় মই ৱাৰ্ডে ৱাৰ্ডে আৰু বুথে বুথে গৈ পেলাই মানে সমস্যাবিলাকৰ বুজ ল'ম, আৰু বুজ লৈ পেলাই প্ৰায়ৰিটি ৱাইজ মই প্ৰস্তুত কৰি মই আগবাঢ়ি যাম। আপোনাৰ ওচৰলৈ আহিছোঁ, চতুৰ্থবাৰৰ বাবে আপোনাৰ সমষ্টিবাসীয়ে পবিত্ৰ সদনলৈ পঠিয়াইছে নিৰ্বাচিত কৰি, বহুখিনি আশা নিশ্চয়কৈ সমষ্টিবাসীৰ আছে। ইয়াৰ পূৰ্বেও আপুনি তেওঁলোকৰ সৈতে থাকে বা আপুনি প্ৰায়ভাগ সময় তাত আপোনাক দেখা পাওঁ আমি, যে আপুনি সমষ্টিবাসীক দিছে আৰু সমষ্টিবাসীৰ লগত আপুনি খুব ওতঃপ্ৰোতভাৱে বিভিন্ন অনুষ্ঠান আমি এইধৰণে আপোনাক দেখা পাওঁ। এইবাৰ আপোনাক কি ৰূপত দেখা যাব, বা প্ৰথম প্ৰশ্ন সেইটো হ'ব, আৰু দ্বিতীয়টো জানিবলৈ বিচাৰিছোঁ, এইবাৰ সমষ্টিবাসীৰ কোনখিনি সমস্যাৰ ওপৰত আপুনি অধিক গুৰুত্ব দিব?
মই প্ৰথমে আপোনাক ধন্যবাদ জনাইছোঁ আৰু মোক মই মানে এই ক'ব বিচাৰিছোঁ মৈনী সমষ্টি ৰাইজে যদিও মই আমাৰ চৰকাৰৰ দিনত 10 বছৰ বিধায়ক আছিলোঁ যোৱাটো 5 বছৰ বিৰোধী দলৰ বিধায়ক হৈও ৰাইজক কেতিয়াও কিন্তু কেতিয়াও একো কমি অনুভৱ হ'ব দিয়া নাছিলোঁ প্ৰত্যেক ক্ষণতে ৰাইজে যেতিয়া সুখে দুখে মাতিছিল বিভিন্ন সময়ত অসম নাগালেণ্ডৰ সীমা সমস্যা হাতী উপদ্ৰৱ ৰাতি 12টা 1টা 2টা বজাত গৈ পোৱা টৰ্চ বিচাৰে ৰাইজে টৰ্চ বিতৰণ কৰা নাগালেণ্ডৰ পৰা অহা সৰু বৰ নদী আছে সেই নদীবোৰে চেলেঙাত হালপথৰ অঞ্চলত বানপানীৰ সৃষ্টি কৰে হেমলাই অঞ্চলত সেইখিনি পৰিদৰ্শন কৰাৰ পৰা আদি কৰি ক'ৰবাত খেল পাতে অনুষ্ঠান পাতে সাংস্কৃতিক অনুষ্ঠান পাতে ৰাইজৰ টকা পইচাৰ প্ৰয়োজন হয় নিজৰ গাঁঠি ধন যি আছে তাকো ভাঙি মেলি হ'লেও ৰাইজক দিছিলোঁ এম্বুলেঞ্চ বিচাৰে মৃতদেহ লৈ যাবলৈ ডেড বডি গাড়ী বিচাৰে ৰক্ত বিচাৰে ব্লাড প্ৰয়োজন হয় প্ৰত্যেক কোণতে দিছিলোঁ সেইকাৰণে মোৰ বিশ্বাস আছিল মই জিকিম সেইকাৰণে চেলেঞ্জ দিয়া দিও হৈছিলে আৰু লাষ্টৰ শেষত গৈ পেলাই জিকিলোঁ মৈনী সমষ্টি ৰাইজক মই পুনৰ আপোনালোকৰ যোগেদি ধন্যবাদ জনাইছোঁ আপুনি এটা প্ৰশ্ন সুধিছিলে কি ৰূপ মানে ৰূপত আমি বিধায়ক ৰূপ যিটো কি দেখা পাম বিৰোধী বিধায়ক গণতন্ত্ৰ বিৰোধী এটা ডাঙৰ ভূমিকা আছে আমি মনে মনে এনেই বহি থাকিব নোৱাৰোঁ আমি গঠনমূলক সমালোচনা কৰিবই লাগিব চৰকাৰক জবাবদিহি কৰিবই লাগিব সেইখিনি দায়িত্ব যোৱা 5টা বছৰে পালন কৰিছিলোঁ আৰু এই 5টা বছৰো নিশ্চয় সেই দায়িত্ব পালন কৰিম আৰু বিভিন্নজনে আমাক ইতিমধ্যে আৰম্ভ কৰিছে তেওঁলোকৰ ক'ৰবাত দৰমহা নোপোৱা প্ৰসংগ আজি 108ৰ যিসকল কৰ্মচাৰী তেওঁলোকে যোৱা বছৰৰ পৰা তেওঁলোকে দৰমহা বৃদ্ধিৰ বাবে কলা বেষ্ট পৰিধান কৰি প্ৰতিবাদ জনাইছিলে 108ৰ কৰ্মচাৰীসকলে এতিয়ালৈকে সেই দাবী চৰকাৰে পূৰণ কৰা নাই বিভিন্ন স্কুলসমূহৰ শিক্ষকসমূহৰ সমস্যা আছে যিসকল পঞ্চায়তৰ প্ৰতিনিধি তেওঁলোকে নিজৰ দৰমহাৰ বাবে তেওঁলোকে প্ৰতিবাদ কৰি আহিছে সদৌ অসমত তেওঁলোকৰ বিষয়ে চাহ বাগানৰ শ্ৰমিকৰ মজুৰি বৃদ্ধি হোৱা নাই মিনিমাম ৱেজ বোৰ্ড যোৱা বছৰ চৰকাৰে গঠন কৰিলে কিন্তু এই মিনিমাম ৱেজ অৰ্থাৎ ন্যূনতম মজুৰি চৰকাৰে এতিয়াও চাহ শ্ৰমিকৰ নিৰ্ধাৰণ কৰা নাই অকল আমাৰ ৰেজিষ্টাৰ্ড গাৰ্ডেন পঞ্জীয়নভিত্তিক গাৰ্ডেন বুলি অকল নহয় যিসকল ক্ষুদ্ৰ চাহ বাগিচাত থকা শ্ৰমিক তেওঁলোকৰ এতিয়ালৈকে নিৰ্ধাৰণ কৰা নাই এই প্ৰসংগ আৰু বহু প্ৰসংগ আছে বিৰোধীৰ বিধায়ক হিচাপে যিটো ভূমিকা এইটো পালন কৰি যাম সেইখিনি আপুনি পালন কৰি যাব ধন্যবাদ মই পুনৰ আপোনাৰ ওচৰলৈ যাম সংযুক্ত হৈছে এই মুহূৰ্তত জনিয়া বিধায়ক হাফিজ ৰফিকুল ইছলামৰ সৈতে ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ পুনৰবাৰ আপোনাক বিধানসভাত দেখা যাব আৰু সমষ্টিবাসীৰ বহুখিনি আশা আছে ৰূপজ্যোতি কৰ্মীয়ে যিখিনি কথা কৈছে যে বিৰোধী শক্তিশালী হ'ব লাগে গণতন্ত্ৰত আৰু শক্তিশালী বিৰোধীৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰে এতিয়া শাসকীয় পক্ষৰ বিধায়কসকলে নিশ্চিত ৰূপত কিছু সা সুবিধা তেওঁলোকৰ এডভান্টেজিয়াছ এটা পজিশ্যন তেওঁলোকৰ নিশ্চয়কৈ থাকে কিন্তু বিৰোধী পক্ষৰ বিধায়ক হৈ যোৱাৰ লগে লগে আপুনি কি ভাবে আপুনি কিমান থিয় দিব পাৰিব সমষ্টিবাসীৰ আশাৰ ওপৰত হয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া যিখিনি কথা কৈছে একচুৱেলি মই শুনা নাই অলপ প্ৰব্লেম হৈ আছিল কিজানি আপোনাৰ কথাখিনি মই শুনি আছোঁ এতিয়া সমষ্টিৰ ভোটাৰ বা জনগণৰ আশা আকাংক্ষাটো আছে ইয়াৰ লগত গোটেই অসমৰ মই ভাবোঁ এজন বিধায়ক হিচাপে অপজিশ্যনৰ এজন মেম্বাৰ হিচাপে বা অসম বিধানসভাৰ এজন সদস্য হিচাপে সামগ্ৰিকভাৱে অসমৰ যিবিলাক সমস্যা আজি আছে ইয়াৰ ওপৰত আমাৰ ওপৰত দায়িত্ব আছে আৰু দায়বদ্ধতা নিশ্চয় আছে এজন প্ৰতিনিধি হিচাপে তো মই অকল মোৰ সমষ্টি বুলি নহয় সমষ্টিটো প্ৰায়ৰিটি দিবই লাগিব লগত গোটেই অসমৰ যি জ্বলন্ত সমস্যা আছে সেই সমস্যাবিলাক মই বিধানসভাত উত্থাপন কৰাৰ চেষ্টা কৰিম চৰকাৰৰ মই দৃষ্টিগোচৰ কৰিম আৰু এই সমস্যাবিলাক যাতে সমাধান হয় বিগত দিনত আমি লক্ষ্য কৰিছোঁ ইয়াৰ আগতে মই দুবাৰ বিধায়ক হৈ আহিছোঁ নিৰ্বাচিত এইটো 3rd time কিন্তু বহু কথা বহু জ্বলন্ত সমস্যা যিবিলাক বাৰ বিধানসভাত উত্থাপন কৰা হয় চৰকাৰৰ দৃষ্টিগোচৰ কৰা হয় কিন্তু কাম সেইখিনি কৰে যিখিনি চৰকাৰে ভাবে বা মনস্থ কৰে ঠিক তেনেকুৱা যাতে নহয় নতুন চৰকাৰ আমি আশাবাদী বা অসমৰ জনতাই কিন্তু বিচাৰি আছে যে গতানুগতিকভাৱে যাতে চৰকাৰ নচলে আৰু বাৰ বাৰ কৰিম দিম চাম এই কথা বাৰ্তাবিলাক নকৰি কম হওক কিন্তু সেই সমস্যাবিলাক উত্থাপন হৈ যিবিলাক ডিছকাশ্যন হয় আৰু সঁচাকৈ যদি সেইবিলাক সমস্যা বুলি তেখেতসকলে ভাবে বা স্বীকৃতি দিয়ে তেতিয়া যাতে তাৰ সমাধান হয় মই এক্সাম্পল দিছোঁ আপোনাক শিক্ষাৰ কথা মই কৈছোঁ আমাৰ আজিৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতে শিক্ষামন্ত্ৰী আছিল লং টাইম তেখেতে শিক্ষামন্ত্ৰী আছিল মই তেখেতক 2টা টাৰ্ম শিক্ষামন্ত্ৰী হিচাপে পাইছোঁ হয় তেখেতে এক্টিভ হয় তেখেতে পাংচুৱেল হয় কিছু কাম হৈছে কিন্তু আজি কেৰেলাত গভৰ্ণমেণ্ট স্কুলবিলাকক আপুনি চাওক
তামিলনাড়ুর আপনি গভর্নমেন্ট স্কুলবিলাক অবস্থা চাওক, গোয়াত চাওক, ইভেন দিল্লি ইমান ডেভেলপ তেখেতসকলে করেছে, গভর্নমেন্ট স্কুলবিলাকর স্টুডেন্টর রেজাল্ট আপনি চাওক, সেই সকল লড়া ছোৱালী 11-12 পিছত গৈ তেখেতসকল বিভিন্ন ডিপার্টমেন্টত এতিয়া JEE হোক বা বিভিন্ন আপনার বিভাগত গৈ তেখেতসকলে ভাল মানে যে রেজাল্ট করেছে, আমার অসমৰ সরকারি স্কুলেরপরা কিন্তু তেনেকুৱা ধরনের আমি তেনেকুৱা ইনফ্রাস্ট্রাকচার দিব পৰা নাই, ইভেন আমি শিক্ষক দিব পৰা নাই, এম স্কুলত 5 শিক্ষক লাগে, কবাত এজন দুজন শিক্ষক লৈ চলি আছে, বছর বছর আমি এইবিলাক কথা কোৱাৰ পিছতো তাতে শিক্ষক নিযুক্তি দিয়া নহয়। ভেনচার স্কুলের ইমান জ্বলন্ত সমস্যা আপনাদের দেখিছে, কিছু শিক্ষক স্কুল লওয়া হয়েছে কিন্তু এতিয়াও ঢের স্কুল বাকি আছে, যেবিলাক স্কুল কলেজ প্রভিন্সিয়ালাইজড হয়েছে বহুত শিক্ষকর পদ কিন্তু এতিয়াও লওয়া নাই, কলেজের লেকচারার সেই সকল আপনার কোনোবা দিল্লি ইউনিভার্সিটি বা বাহির ইউনিভার্সিটির পর আইছে বলে সেইবিলাকক এতিয়া হোল্ড করে রখা হয়েছে, বা বহুত ডিপার্টমেন্ট আপনার কনকারেন্স পোৱা নাই বলে পুরা পুরা ডিপার্টমেন্ট সেই সকলের পদ কিন্তু প্রাধিকীকৃত হওয়া নাই, এটা কলেজ 40 শিক্ষক আছিল, 10 পোস্ট হয়েছে, 30 হওয়া নাই, ঠিক LP স্কুলের পর আরম্ভ করে ME স্কুল ইস্যু ডেটের পর আরম্ভ করে বিভিন্ন সমস্যা লই যেবিলাক আপনার সাইড লাইন করে থই দিছে, এই সমস্যাবিলাক কিন্তু সরকারে চাব লাগিব। স্বাস্থ্য খণ্ডত আপনি চাওক, কোভিড কাল চলি আছে, আপনাদের নিশ্চয় দেখিছে, হয় আমার আজির বহুখিনি আছে আৰু যিখিনি সমাধান কৰিবলগীয়া আৰু অলপ টাইম দিওক, আৰু সরকারে আৰু অলপ আৰু জাস্ট অলপ টাইম দিয়ক, মই শেষ কৰিছো, ঠিক আপোনাৰ স্বাস্থ্য খণ্ডত এই কোভিডৰ ওপৰত কবই লাগিব, এতিয়া চাওক আৰু কেইদিন গলে কিন্তু অক্সিজেনৰ আমাৰ নাটনি হ'ব, হয় আজৰ দিনত নাটনি হোৱা নাই কিন্তু ইয়াৰ কাৰণে আগতে ব্যৱস্থা ল'ব লাগিব, আমাৰ ওচৰত ICU নাই, ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰবিলাকত ICU নাই, মেডিকেল কলেজত অলপ ICUৰ কেপাচিটি আছে, এতিয়া বহুত পেচেণ্ট ICUৰ অভাৱত তেখেতসকলে অক্সিজেন পোৱা নাই, ICU পোৱা নাই, মোৰ ওপৰত ওচৰত ডাটা আছে, ৰিপৰ্ট আছে, সেইসকলে নিজৰ জীৱন দিব লগা হৈছে, আজি বৰপাটা চাওক, বঙাইগাঁও চাওক, ধুবুৰী, গোৱালপাৰা চিভিল হস্পিটেলবিলাকত ICUৰ কিন্তু ব্যৱস্থা নাই, মই সরকারক দাবি জানাম বা বিধানসভাত আমি উত্থাপন করিম, অতি সোনকালে এই 34-36 ডিস্ট্রিক্টর হেডকোয়ার্টার বিলাক সিভিল হসপিটাল বিলাকত ICUৰ ব্যবস্থা হব লাগে, ভেন্টিলেটরের ব্যবস্থা হব লাগে, এই কথাবার্তা বিলাক সরকারে চিন্তা করিব লাগিব, বানপানির পর আরম্ভ করি অসমৰ যিবিলাক সমস্যা আছে, নদী গড়াখহনীয়ার সমস্যার পর আরম্ভ করি ভূমিহীন মানু, ল্যান্ডলেস মানু, লাখ লাখ যি জাতি জনগোষ্ঠীর নহক কিয় যিসকল অসমীয়া ভারতীয় সেই সকল যাতে অন্ডারিং করে থাকিব না লাগে, আজি ওত আছে কালি তোত আছে, আজি ভাঙি দিব কালি ভাঙি দিব, এই সব নাটক বন্ধ হই যাতে এই সরকারে একটা পজিটিভ দিকত যাতে সিদ্ধান্ত লই এই ভূমিহীন মানুষবিলাকক যাতে তেখেতসকলক একটা পরিমাণে মাটি দি সংস্থাপিত করিব পারে আর এটা একটা সেটেলমেন্ট এর যাতে হয়ে যাব পারে, NRC আপনাদের নিশ্চয় দেখিছে, NRC 5 বছরে আর সুপ্রিম সরকারি সরকারি পক্ষ বা শাসকীয় পক্ষ এই কথাবার্তাগুলো আমি উত্থাপন তেখেতে ইতিমধ্যে বহুখিনি তেখেতে কৈছে যে করবাত নহয় করবাত বিস্ফোরি রয়া দেখা গৈছে আর বহুখিনি এটাও কৰিবলগীয়া আছে, এতিয়া সরকার দ্বিতীয়বারের বাবে আহিছে ভারতীয় জনতা পার্টির নেতৃত্বাধীন এখন মিত্রজোঁটৰ সরকার, এতিয়া আপনি ভাবিছেনে যে যিখিনি কথা বিরোধী বিধায়কগৰাকীয়ে কৈছে যে বহুখিনি এবার চাপ বেছি থাকিব, যে নিজে নিজে যিখিনি প্রতিশ্রুতি দিছিল গোটেইখিনি পূরণ কৰিব লাগিব, বা রাইজৰ আশা এবার বেছি আছে তো চাপ বেছি থাকিব সরকারের উপর, হয় নহয় মই আপোনাৰ ভয়েসৰ বাদে বাকি দুগৰাকী সন্মানীয় বিধায়কৰ মাত শুনি পোৱা নাই, গতিকে মই তেওঁলোকক কি তেওঁলোকে কি কৈছে একো নাজানো, মই ক'বই নোৱাৰো, হয় মই ব্যবস্থা কৰি আছোঁ আপোনালোকে যাতে শুনা পায়, কিন্তু তেখেতে কৈছে রফিকুল ইসলাম ডাঙরিয়া কৈছে যে যিখিনি আসলতে আন্তঃগাঁথনি হব লাগে শিক্ষা দিশৰ পৰা যিখিনি উন্নত হব লাগে সেইখিনি এতিয়া বহুখিনি ক্ষেত্রত আমি পিছ পৰি আছোঁ অসম ৰাজ্য হিচাপে, আৰু যিহেতু আপোনালোকৰ সরকার এটা দ্বিতীয়বারের বাবে আহিছে একেধরনের তেখেতে স্বাস্থ্য খণ্ডৰ কথাও কৈছে যে ICUৰ ব্যবস্থা বহুখিনি ঠাইত নাই, যাৰ পরিপ্রেক্ষিতত এতিয়া বিশেষকৈ কোভিডৰ পরিপ্রেক্ষিতত বহুখিনি সমস্যা জটিলতার সৃষ্টি হৈছে, এতিয়া চাবলৈ গলে আপোনালোকৰ সরকার দ্বিতীয়বারের বাবে আহিছে রাজ্য, চাপ বেছি থাকিব, প্রেশার বেছি থাকিব, চ্যালেঞ্জ বেছি থাকিব আপোনালোকৰ, না আপনার মুখের পর শুনে পেলায় যেটা মানে গম পালো তেওঁ যেটা কথা কৈছে, হয় শিক্ষা খণ্ডতে হোক বা স্বাস্থ্য খণ্ডতে হোক করবলিয়া যথেষ্ট থল আছে, কিন্তু এটা কথা আমি সকলোৱে একমুখে স্বীকার করব লাগিব যে যোৱা 5টা বছৰত যিমান কাম হৈছে বিগত কোনো সরকারের দিনতে 5টা বছৰৰ কার্যকালত ইমান কাম হোৱা নাই, গতিকে এইটো আমি সঁচাকে মানে এইবার আমি মানে আমি সকলোৱে একমুখে এটো প্রশংসা করব লাগিব যে এই যোৱা 5টা বছৰত যথেষ্টখিনি কাম হৈছে, আর আমি যথেষ্ট আশাবাদী যে অহা 5টা বছৰতো আমি আশা করা ধরনের যথেষ্ট কাম হব, মই উদাহরণস্বরূপে মই বাগিচার কথাকে কব খুঁজিছো, মই আপোনাক
উদাহরণস্বরূপে মই বাগিচাৰ কথাকে কব খুজিছো যে বাগিচা অঞ্চলত মোক যদি কিবা অনিষ্ট হয় কিন্তু মই আগৰ সন্মানীয় বিধায়কক কি কলে মই সোনকালে নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব আৰু ছাত্ৰ-ছাত্ৰীসকলে তাত শিক্ষা গ্ৰহণ কৰিব পাৰিব গতিকে এইটো বাগিচা লৈ এটা চৰকাৰী শিক্ষা ক্ষেত্ৰ চৰকাৰে গ্ৰহণ কৰা এটা মানে উল্লেখযোগ্য এই দুটা টৰ্মত হৈছে বা এটা টৰ্মত হৈছে মানে পদক্ষেপ যিটো পদক্ষেপে ভৱিষ্যতে নিৰাকৰণ বাগিচা শিক্ষা সম্পৰ্কৰ উন্নত হেখিনি হোৱা নাই বহুত খৰখৰ শাসকীয় পক্ষৰ ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক তিনিগৰাকী আমাৰ সৈতে আছে তেওঁলোক আমাৰ সৈতে থাকিব আৰু বিশেষকৈ আৰু কিছু বিষয় আছে বিশেষকৈ কোভিড পৰিস্থিতি হৈ যোৱাৰ লগে লগে বহুখিনি জটিলতা আহি পৰিছে আই চিৰ কথা উত্থাপন হৈছে হেলথ ইনফ্ৰাষ্ট্ৰাকচাৰ স্বাস্থ্য আন্তঃগাঁথনিৰ কথা উত্থাপন হৈছে আলোচনা কৰি যাম এটা বিৰতিৰ পিছত মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম স্বাগতম জনাইছোঁ আপুনি চাই আছে দ্য প্ৰাইম শ্ব বিৰতিৰ পূৰ্বে ৰূপজ্যোতি কৰ্মী আপোনাৰ ওচৰলৈ আহিছোঁ বিৰতিৰ পূৰ্বে ৰূপেশ গোৱালাই এটা কথা কৈছিল যে বিগত পাঁচটা বছৰত বিজেপি চৰকাৰখনে যিমান কাম কৰিছে সেয়া বিগত কোনো এখন চৰকাৰে আচলতে ৰাজ্যত কৰা নাই কংগ্ৰেছৰ দীঘলীয়া শাসন আছিল ৰাজ্যত আৰু এইখিনি কথা লগতে তেওঁ চাহ জনগোষ্ঠীৰ কথাখিনিও কৈছে উন্নয়নৰ কথা আপুনিও ইয়াৰ পূৰ্বে কৈছে চাওক আমি যদি ভালধৰণে চাওঁ 2001 চনৰ আগত উগ্ৰপন্থী সমস্যা হস্ততেৰী সংগঠনৰ সমস্যা অসমত শিক্ষক কৰ্মচাৰীয়ে দৰমহা নোপোৱা অসমখন আছিল য'ত এটা সময়ত পঞ্চায়ত নিৰ্বাচন হোৱা নাছিল পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই 2001 চনত দায়িত্ব লৈ একেলেথৰে 15টি বৰ্ষ অৰ্থাৎ 3টা কাৰ্যকাল তেখেতে মুখ্যমন্ত্ৰীৰ দায়িত্ব লৈছিল ভুল হৈছিল আৰু তাৰ কাৰণে আমাৰ ক্ষতিও হ'ল 2016 চনত আমাৰ চৰকাৰ নাহিল সেয়া স্বীকাৰ কৰিছোঁ কিন্তু একেবাৰে একো নাই হোৱা বুলি ক'লে এনেই মানুহে আৰু অসমৰ মানুহে আমাক 15টা বছৰ চলাব দিবনে কংগ্ৰেছ দলৰ চৰকাৰৰ সময়ত হয় আমি কিছু কাম কৰিব পাৰিলোঁ যাৰ কাৰণে ৰাইজে আমাক ভোট দিছিল কিছু কাম কৰিব পৰা নাছিলোঁ ৰাইজে পৰিৱৰ্তন বিচাৰিছিল কিন্তু 5 বছৰ যথেষ্ট সময় পাইছিল যোৱাটো দিনত আমি একেবাৰে কাম নাই হোৱা বুলি আমি নকওঁ পূৰ্বৰ স্বাস্থ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত কাম হৈছিল কিন্তু যদি আমি চাওঁ একেবাৰে বহুত কাম হ'ল সেইটোও নকওঁ কাৰণ আজি তাৰিখত যদি কোভিডৰ মোকাবিলা কৰিবৰ কাৰণে আমি যোৱাটো বছৰৰ পৰা তেখেতে দিনে ৰাতিয়ে কষ্ট কৰি হেৰিটো আমি দেখা পাইছিলোঁ আমি যিসকল জনপ্ৰতিনিধি আছিলোঁ আমি লাগিছিলোঁ অসমৰ সংবাদ কৰ্মীয়ে হওক স্বাস্থ্যকৰ্মী সকলোৱে কষ্ট কৰিছিলে আমি ত্যাগ কৰিব লগা হৈছিল কিন্তু আজি তাৰিখত যদি কোভিডলৈ পেলাই মোকাবিলা কৰিবৰ কাৰণে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা যেনেধৰণে সাহাৰ্য বা ব্যৱস্থা এটা প্লেনিং পৰিকল্পনা কৰাৰ অভাৱৰ কাৰণে এইটো আৰু লুকাই ৰাখি লাভ নাই আমি কোনো নোৱাৰিম আজি যদি কোভিডৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি মৃত্যুৰ সংখ্যা বৃদ্ধি ক'ৰবাততো বৰ্তমান কেন্দ্ৰৰ বা ৰাজ্য চৰকাৰৰ ক'ৰবাত অকণমান হ'লেও ভুল নীতিৰ বাবে আজি মৃত্যুৰ সংখ্যা বাঢ়ি গৈ আছে আজি ICUৰ অভাৱে আমি দেখা পালোঁ ভেকচিনৰ অভাৱ টেষ্ট কিটৰ অভাৱ সেইবোৰ যদি আগৰ পৰা অকণ প্ৰস্তুতি চলোৱাহেঁতেন আজি এইটো অৱস্থা আমাৰ নহয় ক'বলগা বহু আছে আমি নিশ্চয় ক'ম বিধানসভা মজিয়াতো ক'বলগা আছে ৰূপেশ গোৱালা আপুনি কৈছে যে ডুমডুমা চাহ নগৰী ডুমডুমা এতিয়া ডুমডুমাৰ কথা চাহ নগৰী বুলি কোৱাৰ লগে লগে চাহ জনগোষ্ঠীৰ চাহ শ্ৰমিকৰ বহুখিনি দাবী আছিল তেওঁলোকৰ বিশেষকৈ মজুৰিৰ দাবীৰ পৰা আৰম্ভ কৰি বহুখিনি দাবী আছিল সেইখিনি পূৰণৰ ক্ষেত্ৰত আপোনালোকে কিছু প্ৰতিশ্ৰুতিও দিছিল বিজেপিৰ চৰকাৰে এতিয়া কি ধৰণে আগুৱাই লৈ যাব নাই এই বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু মই যিহেতু চাহ মজদুৰ সংঘৰ সাধাৰণ সম্পাদকৰ দায়িত্বটো আছোঁ গতিকে এই বিষয়টো আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু চেঞ্চিটিভ ইছ্যু কাৰণ বাগিচাৰ শ্ৰমিকসকল আজি প্ৰায় 3 বছৰ ধৰি তেওঁলোকৰ মজুৰিৰ কাৰণে অপেক্ষা কৰি আছে আৰু শেহতীয়াকৈ চৰকাৰে ন্যূনতম মজুৰি নিৰ্ধাৰণৰ বাবে যিখন উপদেষ্টা সমিতি বনাইছিল সেই উপদেষ্টা সমিতিয়ে দ্বিতীয়বাৰৰ বাবে অন্তৰ্বৰ্তীকালীন বৃদ্ধি কৰি এটা জাননী জাৰি কৰিছিল আৰু সেই জাননীৰ পিছত 50% বৃদ্ধি পাইছিল আৰু আমি আশা কৰি আছিলোঁ যে সেই জাননী ইমপ্লিমেণ্ট হ'ব আৰু বাগিচা মালিক পক্ষই সেই জাননী মতে বাগিচাৰ শ্ৰমিকসকলৰ মজুৰি 50% বৃদ্ধি কৰিব বুলি আমি আশা কৰি আছিলোঁ কিন্তু অত্যন্ত দুখ আৰু পৰিতাপৰ বিষয় যে বাগিচা এই যিসকল মালিক গোষ্ঠী আছে অসমৰ প্ৰায় 17টা ডাঙৰ কোম্পানী এওঁলোক হাইকৰ্টত গ'লগৈ আৰু হাইকৰ্টত যোৱাৰ পিছত বিষয়টো
আজি হাইকোর্টত বিচারাধীন হয়ে আছে, স্টে দিছে কোর্টে। গতি আমি আপনার চ্যানেলের যোগেদি আজি যেহেতু বিষয়টি সাবজুডিস হয়ে আছে, গতি আমি অন্য কথা মই অন্য কথা কব খোঁজা নাই, কিন্তু এটা কথা মই নিশ্চয় কম যে মালিক পক্ষই শ্রমিক দুখিয়া শ্রমিকসকলের মজুরি বৃদ্ধিক লৈ পেলায় মানে এনে ধরনের কাম করব নালাগিছিল। আমার শ্রমিক আর মালিক পক্ষের মাজত যথেষ্ট বুঝাবুঝি আছিল, আর বাগিচার শ্রমিকসকলে আন্তরিকতাৰে নিজের বাগিচাখনক নিজের বলে ভাবে আর আন্তরিকতাৰে বাগিচাত কাম করে। গতি যেহেতু তিন বছর ধরে মজুরি বৃদ্ধি হওয়া নাছিল, গতি বাগিচা কর্তৃপক্ষই আন্তরিকতাৰে আগবাড়ি আহি সেই 50 টাকাটো তেওঁলোকে কার্যকরী করব লাগিছিল, কিন্তু দুর্ভাগ্যর কথা তেওঁলোক আইনের দ্বারত গোল তেওঁলোকৰ যোৱাৰ অধিকাৰ আছে, তাত আমি বাধা দিব নোৱাৰো, কিন্তু আমার একটা দৃঢ় বিশ্বাস আছে। রব মোর কথাটো শেষ করে লো, কিন্তু মোর একটা আমার একটা দৃঢ় বিশ্বাস আছে যে অতি সোনকালে রাইজে মজুরি মানে লাভ করব পারিব আর কোর্টে শ্রমিকর পক্ষ থিয় দিব বলে আমার দৃঢ় বিশ্বাস। কারণ মালিক পক্ষই যেটু কেস করেছে সেই কেসত তেওঁলোকে চাহ মজদুর সংঘকো পার্টি বনাইছে, সরকারকো পার্টি বনাইছে আর চাহ মজদুর সংঘকো পার্টি বনাইছে, আর আমিও আইনের সহায় লৈছো, আর আমি দৃঢ় বিশ্বাসী যে অতি শীঘ্রে শ্রমিকসকলে ন্যায় পাব আর যি 50 টাকার অন্তর্বর্তীকালীন বৃদ্ধি হয়েছে সেই শ্রমিকসকলে লাভ করবলে সক্ষম হবে। রূপজ্যোতি কর্মী খুব চমুকই, যেহেতু আপনাদেরকেও সরকার আপনাদেরকেও নির্বাচনের পূর্বে আসলে 5টা গ্যারান্টি দিয়েছিল, তার ভিতর এই চাহ শ্রমিকের মজুরি সম্পর্কেও একটা গ্যারান্টি আছে, এটা আপনাদের সরকার নহল, কিন্তু এই সন্দর্ভত তখন ভাষ্য আপনি নিশ্চয় শুনিলে, রূপেশ কলার ভাষ্য আপনি নিশ্চয় শুনেছে, আপনার মতামত কি? চক, যাকালি বিধানসভা মজিয়াটো মই উপস্থাপন করব চেষ্টা করেছিল আর সরকারক আহ্বান জানাইছিল মাননীয় নবনির্বাচিত অধ্যক্ষ মহোদয়ের যোগেদি মুখ্যমন্ত্রী তথা সরকারখনলে, আর যেহেতু রূপেশ গোলা ডাঙরিয়া তেখেত ডুমডুমা সমষ্টির সন্মানীয় বিধায়ক হওয়া উপরও চাহ মজদুর সংঘ যে শ্রমিক সংগঠনের অধীনত সমগ্র চাহ বাগান সমূহ আছে, এই শ্রমিক সংগঠনের তখন গুরু দায়িত্বত আছে সাধারণ সম্পাদক হিসেবে, সেখানে আমি যেহেতু বিজেপি দলটির একটা নির্বাচনী প্রতিশ্রুতি আছিল আর চাহ মজদুর সংঘর দাবি আছিল যে বিজেপি দলের তরফের যে ঘোষণা 351 টাকা সেই মজুরি দিব লাগে, হয় 351 টাকা একবারে দিব নয় একেলগে সেই সাকে বোধহয় সম্ভব নহয়, সেইটা মালিক পক্ষের উপর একটা চাপ দিয়া হব, হেঁচা দিয়া হব, কিন্তু ন্যূনতম 50 টাকা যদি ইন্টারিম যে ঘোষণা করেছিল নির্বাচনের পূর্বে, আমি অনুরোধ জানাম মিনিমাম ওয়েজ বোর্ড যে বিজেপি মিত্রজোঁটৰ সরকার যাবারও আছিল আর কৈছিলে মিনিমাম ওয়েজের যোগেদি যে শ্রমিকর মজুরি নির্ধারণ করা হব, আজি পর্যন্ত কিন্তু নির্ধারণ করা হওয়া নাই, সেখানে এই বিধানসভা আরম্ভ হওয়া দুদিনে হয়েছে, আমি সোমবারে কিন্তু এই বিষয়টো একটা স্পষ্টীকরণ সরকার পর বিচারিম কেতিয়াকে দুমাহ তিনিমাহ চারিমাহ ছমাহ কিমান দিনের ভিতর শ্রমিকর মজুরি নির্ধারণ হব। আমি রূপেশ গোলা ডাঙরিয়াকো জবাবদিহি করেছো আর আশা রাখিছো রূপেশ গোলা ডাঙরিয়া সাধারণ সম্পাদক হিসাবে আর বিজেপি বিধায়ক হিসাবে সরকারের কথা পাতি পেলায় সোমবার ভিতর রাইজক নিশ্চয় একটা বার্তা দিব বলে আমি নিশ্চয় আশা রাখিছো। আমি ধন্যবাদ এই প্রসঙ্গের পর আন এক প্রসঙ্গলে আইছো, রফিকুল ইসলাম ডাঙরিয়া, এনআরসি রিভেরিফিকেশনের প্রসঙ্গ উত্থাপন হয়েছিল আর রিভেরিফিকেশনের প্রসঙ্গত এইখিন ধরনের কথা হয়েছিল যে কত রিভেরিফিকেশন কিমান শতাংশ হব লাগে, 20% 10%র কথা কোয়া হয়েছিল, এটা এআইইউডিএফ দল হিসাবে আপনাদের তো কিছু আপত্তি দর্শাইছিল, আপনাদের আপনাদের স্থিতি স্পষ্ট করেছিল, অকমান যদি আমাক কয়। হয় মই এনআরসির উপর কোয়ার আগত এই চাহ মজদুরের কথা আছে, জাস্ট মই দুটা কথা কই লম আপনি অনুমতি দিলে, ইয়ার আগত যেটু আমার সেশন মানে যা কার্যকালের লাস্ট সেশনত চাহ মজদুর সকলের যেটু পার ডে তেখেতকলের মজুরি 351 হব লাগে মই জোরদারভাবে উত্থাপন করেছিল, আমার কুর্মী ডাঙরি উত্থাপন করে থাকে, রূপেশ গোয়ালা ডাঙরিয়া তেখেতক ধন্যবাদ জ্ঞাপন করেছো তেখেতে জিকি আহিছে, মই তেখেতক অনুরোধ করিম শাসক দলের আপনি এজন প্রতিনিধি চাহ জনগোষ্ঠীর বিলং করে অসমত এই চাহ জনগোষ্ঠী আর সংখ্যালঘু সরসাপুরীত বসবাস করা আরও কিছু সরু সুরা জনগোষ্ঠী আছে যখন বহুত ডিপ্রাইভ তেখেতকলের অধিকার প্রাপ্যখিনি তেখেতকলে বিগত দিনত পোৱা নাই, এই অঞ্চলবিলাকত ভাল স্কুল নাই, ভাল মানে হসপিটাল নাই, কলেজ ইউনিভার্সিটি এই অঞ্চলবিলাকত নাই, গতিকে আপনি জোরদারভাবে বিধানসভাত আপনার দল আপনার সরকার আছে আপনি কথাবার্তাবিল উত্থাপন করক, আমি কিন্তু এই কথাবার্তা আমি লক্ষ্য রাখিম আর জোরদারভাবে আমি উত্থাপন করিম, সরকারের যে প্রতিশ্রুতি আছিল যে 351 টাকা পার ডে মজুরি দিব লাগে এইটু মালিক পক্ষ আর কি ঝগড়া আছে এই কথা কিন্তু অসমের জনতায় নুবুঝে, আমিও নুবুঝু এই কথা, এইবিলাক সেটেলমেন্ট লাগিব আর এইখানে কিন্তু দিব লাগিব, অকলেই ডেইলি মজুরি নহয় এইখিনি তো রেজিস্টার্ড যখন লেবার আছে এইখানে
আনঅৰ্গেনাইজ সেক্টৰ আনৰেজিষ্টাৰ্ড বহুত লেবাৰ চাহ মজদুৰ এলেকাত আছে বহুত কম পইচাত সেই অকল কাম কৰে এই সব ইস্যুবিলাক আপোনালোকে উত্থাপন কৰক আপোনালোকে নকৰিলে আমি সেই কথা বতৰাবিলাক উত্থাপন কৰিম যিহেতু বিধানসভাৰ এজন প্ৰতিনিধি হিচাপে গোটেই অসমৰ সব জাতি জনগোষ্ঠীৰ প্ৰতি আমি দায়বদ্ধ আমাৰ দায়িত্ব আছে যিয়ে নহওক ইয়াৰ পিছত মই কৈছোঁ এন আৰ চিৰ কথাটো আপুনি যি কৈছে এন আৰ চি অসমৰ জনতাই বিচাৰিছে এটা শুদ্ধ এন আৰ চি হওক যি এন আৰ চিত ভাৰতীয় অসমীয়াৰ নাম থাকক এজনো বিদেশীৰ নাম যাতে এন আৰ চিত নাথাকে আৰু আমাৰো ষ্টেণ্ড এইটো যে 71ৰ পিছত যিহেতু অসম চুক্তিৰ আধাৰত 71 কাট অফ ডেট হৈছে ইউনানিমাছলি সবেই মানি লৈছে আৰু তাৰ আধাৰতে আপোনাৰ এন আৰ চি প্ৰস্তুত হৈ আছে সুপ্ৰিম কোৰ্টৰ চুপাৰভিজনত গতিকে 71ৰ পিছৰ এজনো মানুহৰ নাম থাকিব নালাগে আৰু 71ৰ আগৰ এজন মানুহৰ নাম এন আৰ চিৰ পৰা বাদ থাকিব নালাগে এইটো লক হয় হয় মই তাকে কৈছোঁ কিন্তু দুৰ্ভাগ্য বিজেপি চৰকাৰে আগৰ টাৰ্মত কা পাছ কৰিলে পাছ কৰি 71ৰ পৰা 2014লৈকে অহা মাজত বিশেষ এটা সম্প্ৰদায় বাংলাদেশ বা ক'ৰবাৰ পৰা আহিলে সেইসকলক এন আৰ চিত একমত কৰাৰ কাৰণে যিটো কা পাছ কৰিলে এইটো দুৰ্ভাগ্যজনক এফালে এন আৰ চি আনফালে কা দুটাৰ মাজত ডাঙৰ কণ্ট্ৰাডিকশ্যন যিটো কৰিব নালাগিছিল এতিয়াও সেইটো বিজেপিয়ে বিবেচনা কৰি কা বাতিল কৰক দুই নম্বৰ এন আৰ চিৰ কাম সুপ্ৰিম কোৰ্টৰ চুপাৰভিজনত চলি আছে পাঁচ বছৰ চলিছে আপোনালোকে দেখিছে 50,000 অধিক অসমৰ কৰ্মচাৰী চাকৰিয়ালসকল ইয়াত নিয়োজিত আছিল ডি চি বিলাকৰ তত্বাৱধান আছিল ডি আৰ চি আৰ এল আৰ চি আৰ চি আৰ চি আৰ একেবাৰে পাঁচ লেয়াৰ এনেকুৱা গৈ গৈ এক্সামিন কৰি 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 এটা এন আৰ চি হৈছে হয় ডাঙৰ এটা এক্সাৰচাইজ ক'ৰবাত সৰু সুৰা ভুল থাকি যোৱাটো স্বাভাৱিক কথা কোনোবা যদি এনেকুৱা দুই চাৰিজনৰ নাম দুই চাৰিশ যিসকলৰ নাম হবাব নালাগে সোমাইছে সেইসকলক কাটাৰ প্ৰভিজন আছে আৰু যদি বাহিৰত নিশ্চয় এতিয়া 19 লাখ মানুহ আছে য'ত লাখে লাখে ভাৰতীয় মানুহ আছে যিসকলৰ নাম নিশ্চয় আপোনাৰ ক্লেম অবজেকশ্যন নেক্সট যিটো সুবিধা তেখেতসকলে এপটিত পাব তাত গৈ তেখেতসকলৰ নাম নিশ্চিতভাৱে সোমাব ভাৰতীয় বাট পৰিচয়সকল সোমাব লাগিব যিটো অসম চৰকাৰে ৰিভেৰিফিকেশ্যন বিচাৰিছিল ইয়াৰ আগৰ চৰকাৰ বিজেপি চৰকাৰ আৰু দিল্লী চৰকাৰে আপোনালোকে জানে 2019ত তেখেতসকলে ইয়াৰ যেতিয়া এন আৰ চিৰ ফাইনেল এন আৰ চি ওলায় 31 আগষ্ট 2019 তেতিয়া তাৰ পিছে পিছে এ পি ডব্লিউৰ লগত আছুৰ লগত অসম চৰকাৰ অসমৰ বিজেপি চৰকাৰ তেতিয়াৰ আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্ট আপোনাৰ ইয়াৰ ৰিভেৰিফিকেশ্যন বিচাৰিছিল কিন্তু যিটো নডাল অফিচাৰ আছিল বা এন আৰ চিৰ কোৰ্ডিনেটৰ প্ৰতীক হাজেলা তেখেতে ৰিপৰ্ট কৰিছিল যে ক্লেইম অবজেকশ্যনৰ সময়ত 27% মানুহৰ ৰিভেৰিফিকেশ্যন হৈ গৈছে গতিকে এতিয়া আৰু দৰকাৰ নাই ফাৰ্ডাৰ গতিকে সুপ্ৰিম কোৰ্টে অসম চৰকাৰ আৰু দিল্লী চৰকাৰৰ ৰিভেৰিফিকেশ্যনৰ যিটো ক্লেইম আছিল এইটো নাকচ কৰিছিল বাতিল কৰি দিছিল ইয়াৰ পিছতো মই ভাবোঁ যে আকৌ অসম চৰকাৰৰ হৈ ষ্টেট কোৰ্ডিনেটৰ অসম চৰকাৰক সুপ্ৰিম কোৰ্টে এই মেটাৰত কৈছে যে হৈ যোৱা বুলি কৈ দিছে যে গতিকে যিটো ক্লেইম কৰিছিল এইটো নাকচ কৰিছে বাতিল কৰিছে এতিয়া অসম চৰকাৰৰ হৈ ষ্টেট কোৰ্ডিনেটৰ তাতে যোৱাৰ কিমান যুক্তিযুক্ততা আছে এইটো ল' পইণ্টত ক'ব মই ভাবোঁ কোনো ষ্টেট কোৰ্ডিনেটৰ যাব নোৱাৰে অসম চৰকাৰৰ কনচাৰ্ণ আছেনে নাই এইটোও ক্লিয়াৰ নহয় অসম চৰকাৰৰ কেবিনেটে কোনো সিদ্ধান্ত লোৱা নাই আপোনাৰ কথাখিনি কণ্টিনিউ কৰিম বিৰতিৰ পিছত অকণমান সময়ৰ বাবে ৰৈছো এটা বিৰতিৰ বাবে মই ব্যৱহাৰ